লাহে হাই গাইজ স্বাগতম জনাইছোঁ বিন্তাৰা সংচি ভ্লগৰ অন্য এটা ভিডিঅ'লৈ। আজি মই এটা ৰেচিপি লৈ আহিছোঁ মচুৰ দাইলৰ, আৰু ৰেচিপিটো আৰম্ভ কৰোঁ যেনেদৰে, আৰু ভিডিঅ'টো শেষলৈকে চাব। মচুৰ দাইলখিনি আধা ঘণ্টামান তিয়াই ধুই ল'লোঁ। তাৰপিছত দুটা কণী। এতিয়া মই কেৰাহীখন পাতি আৰু কেৰাহীখন গৰম হোৱাৰ লগে লগে মই তেল দি দিছোঁ। তেলো খুব বেছি দিয়া নাই। আপোনালোকে যদি বেছিকৈ খাব, তেল বেছি খাই ভাল পায় তেনেহ'লে বেছিকৈ দিব পাৰে। তেল গৰম হৈ গ'ল আৰু ইয়াতে মই ডিম দুটা ভাঙি দিলোঁ। আপোনালোকে ফেটি পেলাই দিম বুলি ভাবিলেও দিব পাৰে। মই তেনেকৈ দিয়া নাই, মই এনেকৈয়ে দিছোঁ। তাৰপিছতে এতিয়া লৰাই দিম। তাৰপিছত ভালে ভাবি ভিডিঅ'টো চাই যাব শেষলৈকে, আৰু কেনেকুৱা লাগিছে তেতিয়া জনাবলৈ নাপাহৰিব। ডিমখিনি ভজা হৈ গ'ল আৰু এতিয়া এইখিনি মই কাঢ়ি ল'ম। মই আকৌ সেই একেখন কেৰাহীতে তেল দি দিলোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে ইয়াত মই পিঁয়াজ দি দিলোঁ। মিহিকৈ কাটিলোঁ এটা পিঁয়াজ। তাৰপিছত পিঁয়াজখিনি অলপ টাইম ভজাৰ পিছত অকণমান ৰংচোৱা হোৱালৈকে ইয়াতে মই দিলোঁ হালধি জোখমতে এচামুচ। এতিয়া মই দালিখিনি দি দিলোঁ, আৰু ইয়াত এতিয়া মই সোৱাদ অনুসাৰে নিমখ দিম। এতিয়া মই এইখিনি ভালকৈ লৰাই অলপ সময়ৰ কাৰণে ঢাকনা মাৰি ৰাখি দিম। এতিয়া এইখিনি ঢাকনাখন আঁতৰাই মই আকৌ এবাৰ ভালকৈ লৰাই দিছোঁ। এতিয়া মই ইয়াত জোখমতে গৰম পানী দি এইখিনি ভালকৈ উতলিবলৈ মই ৰাখি দিম। এতিয়া ঢাকনিখন আঁতৰাই পেলাই চাম। সেইপিনে দালি উতলি আছে। এতিয়া মই ইয়াত দিম জিৰা গুড়া 1 চামুচ, তাৰপিছত গৰম মছলা 1 চামুচ দিছোঁ। তাতে জলকীয়া গুড়া অলপমান বেছিকৈ দিছোঁ, অলপ 1 চামুচত থাকি। ইয়াতে এতিয়া মই অথনি ভাজি থোৱা কণীখিনি দি দিম, আৰু অলপ সময় মই এইখিনি পানীখিনি যাবলৈ থৈ দিম। আৰু এয়া এতিয়া ৰেডি হৈ গ'ল খাব পৰা।